नमस्कार मैं शंकर मैं मोर चेनेल पुजिल सकुके स्वागत जानसो बंधुक जीत बर्तमान समय पुलिस ए वि यू वि जी रानिंग तक बंधुक बहुते हाइटर कारण ऊल्लिया সেই সকল ব্যক্তি নেকি এটা বহুতো মানসিক কষ্টত ভুগিবলগীয়া হৈছে। বিশেষকৈ মোক এনেকুৱা আজিৰ পৰা কেইদিনমানৰ পৰা যিটো বহুতো এনেকুৱা ধৰণৰ মেছেজ আছে, দাদা মোৰ অকণমান চেণ্টিমিটাৰ জ্বৰ অলপৰ কাৰণে যিহেতু মোক তেওঁলোকে ৰিজেক্ট কৰিছে, মই এতিয়া কি কৰিম? বন্ধুসকল, তেওঁলোকৰ কাৰণে এইটো ভিডিঅ' বহুতো গুৰুত্বপূৰ্ণ ভিডিঅ' হয়। যদি আপুনি অসম পুলিচ এ বি পি যিটো ৰানিং কৰিম বুলি ভাবিছে, যদি আপোনাৰ হাইট যদি অলপ যদি কম হৈ আছে, তে এইটো ভিডিঅ' চাওক আপোনালোকে কমপ্লিটলি, কিয়নো বন্ধুসকল মই বহুতো আপোনাক গুৰুত্বপূৰ্ণ কথা জনাবলৈ চেষ্টা কৰিম। যদি আপুনি পোন প্ৰথমবাৰৰ কাৰণে আছে, এতিয়া ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব, যেতিয়া মই এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ খবৰ দিবলৈ চেষ্টা কৰোঁ আপোনালোক সকলোতকৈ আগত পাব, যাই কেনে আজিৰ ভিডিঅ' আমি আৰম্ভ কৰোঁ। চ' বন্ধুসকল, যিহেতু আমি সকলোৱে গম পাওঁ যে বৰ্তমান সময়ত অসম পুলিচে এ বি ইউ বি ৰানিং হৈ আছে, আৰু তাত যিহেতু হাইটটোতো প্ৰথম জুখিছে, হাইটৰ পাছত যিহেতু ৰানিং আৰু লং জাম্প হয়, এটা মেইন বস্তুটো হৈছে হাইট। হাইটত যদি পাছ নকৰে বা কোৱালিফাই নকৰে, তাৰ বাকী দুটা ষ্টেপ আমি কেতিয়াও দিব নোৱাৰোঁ। আৰু যিহেতু হাইটৰ পৰা ওলাই আহিব লগা হৈছে আজি ইমান বছৰে, যিটো তেওঁলোকে প্ৰেক্টিচ কৰি আছে, কিন্তু হাইটৰ য'ত ওলাই আহিলে কিমান মনত দুখ লাগিব মই ভালদৰে জানো। কিয়নো বন্ধুসকল, যি কষ্ট কৰি আছে, যি যাৰ এটা সপোন আছে, হয়তো তেওঁলোকে গম পাব যোনে যোনে মানে হাইটত ফেল হৈ আহিছে। বন্ধুসকল, মই তেওঁলোকক এটা কথা ক'ব বিচাৰিছোঁ যে অকল তেওঁলোকৰ এইটোৱে যে পৰীক্ষা আছে সেইটো নহয়, আৰু বহুতো ভাল ভাল পৰীক্ষা আছে অসম পুলিচৰ, মানে অসম পুলিচতকৈ আৰু বহুতো ভাল ভাল পৰীক্ষা আছে। তেওঁলোকে সেই তাতসমূহ তেওঁলোকে মানে ভালদৰে মনোযোগ দিয়ক আৰু পঢ়ক। যাৰ টেলেণ্ট আছে, যাৰ ধৈৰ্য আছে, তেওঁ এদিন নহয় এদিন ছাকচেছ হ'ব। তোমালোকে এইটো নহয় যে মানে হাইটত ফেইল হ'লোঁ বুলি আৰু কেতিয়াও লাইফটোত ছাকচেছ হ'ব নোৱাৰিম বা চৰকাৰী চাকৰি নাপাম বুলি কেতিয়াও নাভাবিবা। তোমালোকে এই অসম পুলিচৰ বাদ দি বা ইণ্ডিয়ান আৰ্মীৰ বাদ দি বেলেগ যিসমূহ আছে, বেলেগ যি ডিপাৰ্টমেণ্ট আছে, তেওঁলোকে মানে প্ৰথমত যি ৰানিং হয় ফিজিকেলৰ বাদ দি মই যিসমূহ পৰীক্ষা হয় সেইসমূহৰ কথাই কৈছোঁ, তেওঁলোকে তাত ভালদৰে মনোযোগ দিওঁ আৰু এদিন নহয় এদিন তোমালোকে ফল পাবাই। আৰু এই তোমালোকে কেতিয়াও হতাশ নহ'বা যে মই ৰানিঙত ডিছকোৱালিফাই হ'লোঁ বুলি, কেতিয়া হতাশ নহ'ব। তোমালোকে ভালদৰে আৰু প্ৰেক্টিচ কৰা, মানে ফিজিকেলৰ কথা কোৱা নাই, আৰু ভালদৰে পঢ়া। তোমালোকে বেলেগ যি ডিপাৰ্টমেণ্ট আছে তেওঁলোকে তাত ট্ৰাই কৰক আৰু কষ্ট কৰক, এদিন নহয় এদিন আপুনি ছাকচেছ হ'ব। বন্ধুসকল, এইটো কাৰণে মই এইটো মানে ভিডিঅ' বনাবলৈ বাধ্য হ'লোঁ, কিয়নো বন্ধুসকল এনেকুৱা আজিও মোক মেছেজ কৰিছে, মই তেওঁলোকৰ নাম নকওঁ, মই ক'ব নাজানো, যিহেতু কৈছে দাদা মই হাইটত মানে ডিছকোৱালিফাই হ'ব, এতিয়া মই কি কৰিম? সেইকাৰণে এইটো ভিডিঅ' মই বনাই দিলোঁ। প্লিজ তোমালোকে আৰু বহুতো ডিপাৰ্টমেণ্ট আছে, তাত তোমালোকে মনোযোগ দিয়া আৰু কষ্ট কৰা, এদিন নহয় এদিন তুমি ছাকচেছ হ'বা। আজিলৈ ইমানে ধন্যবাদ, জয় অসম।